নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আপোনালোকক মোৰ চেনেললৈ। আৰু আপোনালোকে গমেই পায় যে ডি এছ এছ এক্সামটো আমাৰ চলিত মাহৰ জানুৱাৰী মাহৰ 22 তাৰিখে অনুষ্ঠিত কৰা হ'ব ছানডে। আৰু তাৰ বাবে আপোনালোকৰ প্ৰস্তুতি কৰিবৰ যথেষ্ট সময় আছে, কাৰণ টাইম আপোনালোকৰ হাতত নাই। মেইন মেইন টপিকবিলাক আপোনালোকে চাব, আৰু ইয়াৰ বাবে বিভিন্ন ধৰণৰ ইউটিউব চেনেলত আপোনালোকক দিয়ে আছে ছায়েন্সৰ, আৰু মোৰ চেনেলতো দিয়া আছে ছায়েন্সৰ ওপৰত কিছুমান কুৱেশ্যন আৰু আৰু আলোচনা কৰিম যিকেইদিন সময় পাওঁ। আৰু তাৰ আগতে আপোনালোকক এটা কথা ক'বলৈ গৈছোঁ, আমাৰ যি ডি এইচ এছৰ পৰা আমাৰ ডি এম ইৰ পৰা মুকলি কৰিছিল নতুনকৈ প্ৰায় 1900 পদ, আৰু সেই পদৰ লিখিত পৰীক্ষা আপোনালোকৰ কি অনলাইন যিটো প্ৰচেছ আছে সেই প্ৰচেছখিনি আজিৰ পৰা আৰম্ভ হৈছে। আৰু সেই যিখিনি পদ আছিল সেই পদখিনিৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰে। যিখিনি পদ আছিল যে আমাৰ নতুনকৈ যিখিনি ক্ৰিয়েট কৰিছিল মেডিকেল, নলবাৰী মেডিকেল, কোকৰাঝাৰ মেডিকেল, নগাঁও মেডিকেল আৰু ধুবুৰী মেডিকেল, এই 4টা ডিপাৰ্টমেণ্টৰ পৰা আপোনালোকৰ পোষ্ট আহিছে। আৰু ভালে সংখ্যক পোষ্ট আছে তাত। ডি এইচ এছৰ এইটো এক্সামৰ দৰে আপোনালোকৰ সেইটো এক্সামো আপোনালোকৰ দিব পাৰিব। গতিকে আপোনালোকৰ যিখিনি প্ৰিপাৰেশ্যন কৰি আছে এতিয়া সেইখিনিলৈকে হৈয়ে যাব, কাৰণ সেইটো এক্সামো আপোনালোকৰ সোনকালে পাতিব। গতিকে আপোনালোকে প্ৰিপাৰেশ্যন কৰিব হ'ল। আৰু সেই এক্সামটোৰ অনলাইন এপ্লিকেশ্যন ডেট ইতিমধ্যে আৰম্ভ হৈছে, আৰু আপোনালোকে গৈ যি আমাৰ ডি এম ই আছে ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন, সেই ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যনৰ ৱেবছাইটত যায় আপোনালোকে অনলাইন প্ৰচেছখিনি কৰিব পাৰে। গতিকে আপোনালোকৰ এই প্ৰচেছটোৰ কাৰণে কোনো ধৰণৰ এক্সামিনেশ্যন ফিজ দিব নালাগে। আপোনালোকে খালি মোবাইলেৰে আপোনালোকে কৰিব পাৰিব, আপোনালোকৰ যিবিলাক স্মাৰ্টফোন আছে সেইবিলাক আপোনালোকে এপ্লাই কৰি ল'ব পাৰে। গতিকে এইটোৱে আছিল খবৰ ইতিমধ্যে। আৰু গধূলি আপোনালোকৰ ডি এইচ এছ এক্সামৰ বাবে মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াত দিয়া হ'ব, আৰু সেইটোৰ বাবে কাম চলি আছে। গতিকে আপোনালোকে চাই থাকিব মোৰ এই চেনেলটো, আৰু অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি শ্বেয়াৰ কৰি দিব। ধন্যবাদ।